আমার বাবুর বাইদের কারণে রেডি হয়েছো মই আর কেক কাটিবার হয়েছে আর বাইদের কারণে কি কি আয়োজন করেছে প্রদর্শন চাও আৰু ইয়া বাৰ্থডে পাৰ্টিৰ কাৰণে চব্জি কাটি আছে বাৰ্থডে পাৰ্টিটো ৰাতি আছে ৰাতি ভাত খোৱাব আৰু এতিয়া আমি দুপৰীয়া লগে হগে গোটেইকেইজনে লগ হৈ ভাত খালোঁ আৰু গধূলি ইয়া গধূলিৰ কাৰণে চব্জি কাটি আছে আৰু ইয়া আমাৰ বাৰ্থডে বয় খেলি আছে এইফালে আমাৰ বেলুন ফুটিক ব্যস্ত এইফালে আইবি আকৌ বেলুন ফুকে আছে নাইটনাকৰ জন্মদিন আইবি আকৌ কাই মাতে আৰু কি সৰুমুনৈ বেলুন নুফুক লেবেল দি আছে বোলে ন সৰুমুনু আৰু আবেলিৰ কাৰণে এয়া আৰম্ভ কৰিছে কেক কাটিবৰ কাৰণে বেলুন আমার বাইরে বই কেক কাটিবার কারণে রেডি হয়েছি না বাইরে বই এ বাবু লংপানের মনা করেছে পকেট কত আছে পয়সা আছে না পকেটত আছে খড়ি কোনটো খড়ি কোনটো হেতু আৰু এয়া চাওক ভাত বনাই আছে মানে দাইল বনাই আছে আৰু এইফালে পানীলৈ মাছৰ মূৰেৰে বনাই আছে আৰু মাছ মাংসখিনি বনোৱা হৈ গ'ল বোলে আৰু এতিয়া বনাব বৰ বেঙেনাৰ আৰু এইখিনি হাজবেণ্ডে ভিডিঅ' কৰি ৰাখিছে মই আৰু ভণ্টিৰ ফটো উঠি আছিলোঁ কৰি থাকোঁতে তেওঁ ভিডিঅ' কৰি ৰাখিলে আৰু আপোনালোকৰ লগতো এইখিনি শ্বেয়াৰ কৰিলোঁ আমাৰ ফটো উঠিব ৰেডি হৈ আছে আৰু এতিয়া কেক কাটিবৰ কাৰণে ৰেডি কৰি আছে হাজবেণ্ডে এতিয়া কেক কাটিব আমাৰ বাবুই তো ভিডিওটো এখনলৈ চাই থাকিব আৰু ভাল লাগিলে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব এইফালে চাওক বাবুই ক্ৰীম গালত ঘঁহি আছে আৰু আমাৰ ৰিচি